হাই, ৱেলকাম বেক। আমি আজি আলোচনা কৰিম এটা অতি গুৰুত্বপূৰ্ণ বিষয়। বিষয়টো হল চীনত পুনৰ কৰোণা ভাইৰাছৰ সংক্ৰমণ ঘটিছে, আৰু লগতে কেইবাজনো ভিউৱাৰে মোক ইতিমধ্যে প্ৰশ্ন কৰিছে, খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, এই 21 দিনীয়া যি ভাৰতবৰ্ষৰ লকডাউন, এই 21 দিনীয়া লকডাউনৰ পিছত ভাৰতবৰ্ষত সম্পূৰ্ণৰূপে কৰোণা সংক্ৰমণ নোহোৱা হৈ যাব নেকি, বা কি পৰিস্থিতিৰ সৃষ্টি হ'ব, তাৰ পিছৰ পৰ্যায়ত আমাৰ দায়িত্ব কি হ'ব, ভাৰতবৰ্ষত পুনৰ সংক্ৰমণ ঘটিব নেকি এই কৰোণা ভাইৰাছৰ, এই সকলো কথা আমি আজি আলোচনা কৰিম। শেহতীয়াকৈ চীনৰ হুবেই প্ৰদেশৰ পৰা এই লকডাউন উঠাই ললে আৰু সাধাৰণ জীৱন যাত্ৰা পুনৰ অব্যাহত ৰাখিলে, কাৰণ দীৰ্ঘদিনীয়া লকডাউনৰ পাছত নিশ্চিতভাৱে চীনৰ অৰ্থনীতিৰ অপূৰণীয় ক্ষতিৰ সন্মুখীন হৈছে। গতিকে পৰিস্থিতি যিহেতু নিয়ন্ত্ৰণ হৈছে আৰু নতুনকৈ যিহেতু কোনো ধৰণৰ সংক্ৰমণ ধৰা পৰা নাই, সেয়েহে যোৱা 25 মাৰ্চত লকডাউন সমাপ্ত কৰিলে আৰু তাৰ 3-4 দিনৰ পিছৰ পৰা পুনৰ সংক্ৰমণ আৰম্ভ হবলৈ ধৰিলে। আকৌ কিয় চীনত এই নতুনকৈ নোভেল কৰোণা ভাইৰাছৰ সংক্ৰমণ হবলৈ ধৰিলে, কাৰ পৰা এই সংক্ৰমণ আকৌ পুনৰ আহিল, এই সমগ্ৰ বিষয়ে আজি আমি আলোচনা কৰিম। মই ডাক্তৰ হৰি, আপোনালোক সকলোকে ডাক্তৰ হৰি ৱেল ফিউচাৰ চেনেললৈ স্বাগতম জনাইছো। লগতে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰিবৰ কাৰণে অনুৰোধ জনাইছো। আহক আমি বিষয়টোলৈ আগবাঢ়ো। প্ৰথমে আমি চীনৰ সংক্ৰমণৰ সময়লৈ চকু ফুৰাম। 22 জানুৱাৰীত বহু মানুহ এই নভেল কৰোণা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হল আৰু লাহে লাহে ইয়াৰ সংখ্যা বাঢ়ি গল আৰু 13 ফেব্ৰুৱাৰীত ই সৰ্বোচ্চ সীমা অতিক্ৰম কৰিলে। প্ৰথমে আমি চীনৰ সংক্ৰমণৰ সময়লৈ চকু ফুৰাম। 22 জানুৱাৰীত উহানত বহু মানুহ এই নভেল কৰোণা ভাইৰাছত সংক্ৰমণ হল আৰু লাহে লাহে ইয়াৰ সংখ্যা বাঢ়ি গৈ থাকিল আৰু 13 ফেব্ৰুৱাৰীত ই সৰ্বোচ্চ সীমা অতিক্ৰম কৰিলে, সম্পূৰ্ণভাৱে মহামাৰীৰ ৰূপ ধাৰণ কৰিলে। 13 ফেব্ৰুৱাৰীৰ পাছত পুনৰ লাহে লাহে কোভিড-19 ৰোগৰ প্ৰকোপ চীনত কমি আহিবলৈ ধৰিলে, কাৰণ চীনে ইতিমধ্যে ইয়াক ৰোধিবৰ বাবে কিছুমান কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছিল, বিশেষকৈ হুবেই প্ৰদেশ বা হুবেই ৰাজ্যত, আৰু উহানৰ প্ৰশাসনে ইয়াক পূৰ্বৰে পৰা বেলেগ ধৰণৰ লকডাউন কৰি থৈছিল। গতিকে ক্ৰমাগতভাৱে সংক্ৰমণ কমি আহিবলৈ ধৰিলে আৰু 31 মাৰ্চলৈকে একেবাৰে নতুন কোনো ধৰণৰ সংক্ৰমণ হোৱাটো দেখা পোৱা নগ'ল, বা এক কথাত ক'বলৈ হলে একেবাৰে এই সংক্ৰমণ নোহোৱা হৈ গ'ল। 23 জানুৱাৰীত হুবেইত লকডাউন হল, তাৰ পাছত 20ৰ পৰা 24 মাৰ্চলৈ কোনো ধৰণৰ নতুন সংক্ৰমণ ধৰা নপৰিল। 25 মাৰ্চত হুবেইত লকডাউন উঠাই দিয়া হল, কিন্তু উহানত লকডাউন চলি থাকিল। হুবেইত উঠাই দিলে কিন্তু সেই সময়ত উহানত লকডাউন কিন্তু চলি আছে। আজি 4 এপ্ৰিল এই ভিডিঅ' প্ৰস্তুত কৰা সময়লৈকে কিন্তু এই লকডাউন উহানত চলি আছে। উহানৰ এই হুবেই প্ৰভিঞ্চত বা হুবেই প্ৰদেশত নিষেধাজ্ঞা উঠাই লোৱা হল, সকলো ধৰণৰ কল কাৰখানা, চিনেমা হল, চৰকাৰী বেচৰকাৰী বাছ সেৱা পুনৰ আৰম্ভ কৰা হল, আৰু তাৰ লোকসকল যিসকল ভিতৰত সোমাই আছিল বিভিন্ন কামত বাহিৰলৈ ওলাই আহিল। স্কুল কলেজ খুলি দিয়া হল, খাদ্য সামগ্ৰীৰ দোকান আদি কৰি কুৰিয়াৰ কোম্পানীলৈকে সকলো স্বাভাৱিকভাৱে চলিবলৈ ধৰিলে। এক খবৰ অনুসৰি হস্পিটেলত থকা 75,000 ৰোগীক হস্পিটেলৰ পৰা ঘৰলৈ পঠাই দিয়া হল। হুবেই প্ৰশাসনে ইয়াকো কলে যে যিহেতু এতিয়া সংক্ৰমণ মুক্ত হল, গতিকে মাস্ক পিন্ধাটো কোনো ধৰণৰ আৱশ্যকতা নাই আৰু মাস্ক নোহোৱাকৈ বাহিৰলৈ জনসাধাৰণ ওলাব পাৰিব। তেওঁলোকে ভাবিছিল যিহেতু 63 দিন সুদীৰ্ঘ সময় লকডাউন কৰা হল, গতিকে তেওঁলোকে এই ভাইৰাছৰ পৰা পৰিত্ৰাণ পাব বুলি ইতিমধ্যে ধাৰণা কৰি লৈছিল। এটা কথা আপোনালোকক পুনৰ কৈ থওঁ, উহানত কিন্তু বৰ্তমানেও লকডাউন প্ৰযোজ্য হৈ আছে। হঠাৎ খবৰ আহিল হুবেইৰ 1,541 জন মানুহৰ গাত পুনৰ এছিম্পটমেটিক পোৱা গল। এছিম্পটমেটিক মানে হল ইতিমধ্যে মানুহজনৰ গাত বীজাণু সংক্ৰমণ হৈ আছে কিন্তু কোনো ধৰণৰ লক্ষণ দেখা দিয়া নাই, আৰু এনেকুৱা অৱস্থাটো কেতিয়াবা অতি ভয়ংকৰ হ'ব পাৰে। যদি ছিম্পটমেটিক হয় তেতিয়াহলে লক্ষণবোৰ আমি দেখা পাওঁ, যদি এছিম্পটমেটিক হয় তেনেহলে মানুহজনৰ গাত এই ভাইৰাছটো উজ্জ হৈ থাকে আৰু ছিম্পটম কোনো ধৰণৰ দেখা নিদিলেও কিন্তু ভাইৰাছে ইতিমধ্যে তেওঁ সংক্ৰমিত কৰি ৰাখে আৰু সেই মানুহৰ পৰা বেলেগ মানুহলৈ খুচৰাটো সম্পূৰ্ণৰূপে সম্ভাৱনা থাকে। গতিকে এই এছিম্পটমেটিক অৱস্থাটো কিন্তু বহু ভয়ংকৰো হৈ উঠিব পাৰে, আৰু যিহেতু কোনো ধৰণৰ ছিম্পটম নোলায় গতিকে এইসকলক চিনাক্ত কৰাটো কিন্তু বহু জটিল হৈ পৰে। কাৰ গাত আছে বা কাৰ গাত নাই এই কথাটোতো ছিম্পটম ওলালেহে পৰীক্ষা কৰা হয়, গতিকে সেই পৰীক্ষাৰ পিছতহে এই বেমাৰটো ধৰা পৰে। গতিকে এছিম্পটমেটিক কেছবোৰত কিন্তু এনেকুৱা ধৰণৰ কোনো লক্ষণ নোলায় আৰু লক্ষণ নোলোৱাৰ কাৰণে ইয়াক পৰীক্ষা কৰিব লগাও নহয়, গতিকে এইসকলক চিনাক্ত কৰাটো অতি কঠিন হৈ পৰিলে। চীনে কি কৰিলে, যেতিয়া হুবেই লকডাউন খুলি দিলে তেতিয়া আন্তঃৰাষ্ট্ৰীয় সীমাও খুলি দিলে। চীনৰ যিসকল নাগৰিক বাহিৰৰ দেশত আবদ্ধ হৈ আছিল সেইসকল নিজৰ দেশলৈ আহিবলৈ ধৰিল, আৰু ইয়াৰে যি 1,541টা আক্ৰান্ত পোৱা গল তাৰে সৰহসংখ্যকে কিন্তু বাহিৰৰ পৰা অহা লোক বুলি নিশ্চিত কৰা হল। এই খবৰৰ পিছত ততাতৈয়াকৈ চীনে 29 মাৰ্চত আন্তঃৰাষ্ট্ৰীয় ফ্লাইটসমূহ বন্ধ কৰি দিলে। 25 মাৰ্চত খুলিছিল আৰু 29 মাৰ্চত এই আন্তঃৰাষ্ট্ৰীয় ফ্লাইটসমূহ বন্ধ কৰি দিলে। ইতিমধ্যে চীনত সকলোবোৰ স্বাভাৱিক হৈ উঠিছিল, মৃত্যুৰ সংখ্যাও নোহোৱা হৈছিল, নতুনকৈ সংক্ৰমণ ধৰা পৰা নাছিল, সকলো স্বাভাৱিক হৈ আছিল, যিসকল আক্ৰান্ত হৈছিল
সেই সকলো সুস্থ হৈ উঠিছিল। কিন্তু হঠাৎ সাতজনৰ পুনৰ মৃত্যু হল আৰু ইয়াৰ পাছতে কিছু বিশেষজ্ঞই সাৱধানবাণী শুনালে যে চীনত পুনৰ দ্বিতীয় ৱেভ আহিব পাৰে, অৰ্থাৎ দ্বিতীয়বাৰৰ বাবে এই কৰোণাৰ সংক্ৰমণ হ'ব পাৰে। অতি ভয়ংকৰ এটা খবৰ, কাৰণ এই ভাইৰাছৰ এতিয়াও কোনো ধৰণৰ প্ৰতিষেধক বা ঔষধ আৱিষ্কাৰ কৰিব পৰা নাই বা মানৱ জাতিয়ে ইয়াৰ বিৰুদ্ধে কোনো ধৰণৰ ইমিউনিটি পাবৰ কাৰণে সক্ষম হোৱা নাই। গতিকে ই মানুহৰ বাবে, সমগ্ৰ মানৱ জাতিৰ বাবে এটা বেয়া খবৰ। আৰু যি এই পুনৰ আৰম্ভ হৈছিল, পুনৰ দ্বিতীয় ৱেভ আহিছিল, এই পৰিস্থিতি কিন্তু একে পৰিস্থিতি ছিংগাপুৰ, হংকং, টাইৱানতো হৈছিল। টাইৱান, হংকং, ছিংগাপুৰত যেতিয়া লকডাউন ঘোষণা কৰা হৈছিল বহু আগতে, আৰু এই লকডাউন ঘোষণা কৰাৰ পিছতে পৰিস্থিতি স্বাভাৱিক হৈছিল, আৰু যেতিয়া লকডাউন খোলা দিছিল তেতিয়া সেই টাইৱান, হংকং, ছিংগাপুৰতো এই একে অৱস্থাৰ সৃষ্টি হৈছিল। নেচাৰ নামৰ এখন বিখ্যাত জাৰ্নেলত প্ৰকাশ পোৱা এটা প্ৰবন্ধ, উই নিড টু বি এলাৰ্ট, এই প্ৰবন্ধটোত অকল চীনৰ বাবেই নহয় সমগ্ৰ বিশ্বকে সতৰ্কীকৰণ কৰি দিছে, যদি বিশ্বৰ দেশসমূহে লকডাউনৰ পিছতো যদি সাৱধান নহয় তেনেহলে ছেকেণ্ড কৰোনা ভাইৰাছ ৱেভ আহিব পাৰে। সেয়ে মই ভাৰতৰ ক্ষেত্ৰতো কওঁ, যিকেইজন ব্যক্তিয়ে মোক প্ৰশ্ন সুধিছিল, যিকেইজন মোৰ ভিউৱাৰে মোক প্ৰশ্ন সুধিছিল যে ভাৰতবৰ্ষৰ 21 দিনীয়া লকডাউনৰ পিছত কি হ'ব, ইতিমধ্যে আপোনালোকে গম পাইছে যে ভাৰতবৰ্ষত প্ৰায় 2000 কেছ ইতিমধ্যে ধৰা পৰিছে, অৰ্ধশতাধিক মানুহৰ ইতিমধ্যে মৃত্যু হৈছে এই লকডাউন চলি থকাৰ সময়তো, যিহেতু দ্ৰুতগতিত আগবাঢ়ি গৈ আছে। গতিকে লকডাউনৰ পিছতো ভাৰতবৰ্ষই অতি সতৰ্কতামূলক ব্যৱস্থা ল'ব লাগিব। ইতিমধ্যে গম পোৱা মতে 5 দিনৰ কাৰণে পুনৰ ভাৰতবৰ্ষই স্বাভাৱিক জীৱন যাত্ৰা অব্যাহত ৰাখিব, যদি এই 5 দিনৰ ভিতৰত পৰিস্থিতি অৱনতি ঘটে পুনৰ 28 দিনৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে লকডাউন ঘোষণা কৰিবও পাৰে। গতিকে মই বাৰে বাৰে কৈ আছো যে এই ভাইৰাছৰ যিহেতু কোনো ধৰণৰ প্ৰতিষেধক ওলোৱা নাই, কোনো ধৰণৰ ভেকচিন ওলোৱা নাই, গতিকে এই ভাইৰাছৰ পৰা আমি বাচি থাকিব লাগিব। লকডাউন খুলিলে বুলিয়েই যে আমি জনসমাগম সৃষ্টি কৰিব লাগিব বা সাৱধান হ'ব নালাগিব, তেনেকুৱা কথা নহয়। আমি সামাজিক দূৰত্ব বজাই ৰাখিব লাগিব। গতিকে আমি এজন মানুহ যেতিয়া আমি অন্য এজন মানুহৰ লগত কথা পাতোঁ, কথা পতাৰ অৱস্থাত আমি 1 মিটাৰ দূৰত্বটো নিশ্চিতভাৱে আমি বজাই ৰাখিব লাগিব, মাস্ক ব্যৱহাৰ কৰিব লাগিব মানুহৰ লগত কথা পতাৰ অৱস্থাত, বা দোকান পোহাৰ আদিত বজাৰ কৰিব গ'লে আমি মাস্ক ব্যৱহাৰ কৰিব লাগিব, হাতত হেণ্ড গ্ল'ভছ লগাব লাগিব। যিহেতু আমি যিবোৰ দোকানত বজাৰ কৰিব যাওঁ সেই শাক পাচলিবোৰ বহু মানুহে তাত হাত লগাই বা বহু মানুহে হাঁচিয়াই কাহে, ইয়াৰ জৰিয়তে হয়তো এই বীজাণু বিয়পিব পাৰে। গতিকে আমি ভালদৰে হাতত হেণ্ড গ্ল'ভছ ব্যৱহাৰ কৰিব লাগিব, আৰু লগতে আমি যিবোৰ শাক পাচলি বজাৰৰ পৰা কিনি আনিম সেইবোৰ গৰম পানীৰে আমি ভালদৰে নিমখ দি ধুব লাগিব, আৰু যিবোৰ আমি বজাৰৰ পৰা গাখীৰ, বিস্কিট, চানা আদি এই পেকেটবোৰ আমি বাহিৰত ভালদৰে ডেটলৰ লগত ধুই বাহিৰত শুকাই তাৰপিছত আমি ভিতৰলৈ সোমোৱাব লাগিব, আৰু বাহিৰৰ পৰা অহাৰ পিছত আমি ভালদৰে চেনিটাইজ কৰিব লাগিব, ভালদৰে হাত ধুব লাগিব আৰু মুখ হাত আমি ধুব লাগিব। বাহিৰত আমি যিবোৰ কাপোৰ পিন্ধি যাম সেই কাপোৰবোৰ আমি বাহিৰতে খুলি ৰ'দত দিব লাগিব। এনেকুৱা কিছুমান আমি যদি সাৱধানতা অৱলম্বন কৰোঁ তেতিয়াহে আমি বাচিব পাৰিম। নহ'লে ভাৰতবৰ্ষটো এই লকডাউনৰ পিছত কিন্তু যেতিয়া খুলিব তেতিয়া অতি দ্ৰুতগতিত সংক্ৰমণ ঘটাৰ সম্ভাৱনা থাকিব। গতিকে আশা কৰোঁ আপোনালোক নিশ্চিতভাৱে সজাগ আৰু সচেতন হ'ব, আপোনালোক সজাগ আৰু সচেতন হ'ব লাগিব, ভৱিষ্যত প্ৰজন্মক ৰক্ষা কৰিব লাগিব, এই দেশ আমি শক্তিশালী কৰিব লাগিব, এয়াই আমাৰ প্ৰধান লক্ষ্য আৰু উদ্দেশ্য। যদি ভিডিঅ'টো আপোনালোকক উপকৃত কৰা বুলি ভাবে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব, আৰু মোৰ প্ৰতি যদি কিবা পৰামৰ্শ থাকে তেনেহ'লে ভিডিঅ'টোৰ তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিব। আজিলৈ আহোঁ, জয় আই অসম, জয় ভাৰত, ধন্যবাদ।